বিকি নেওগৰ কবিতা কথা পাতিম আজি তোমাৰ লগত। কথা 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 ইচ্ছা হয় প্ৰতিনিয়ত তোমাৰ লগত কথা পতাৰ। তোমাৰ ব্যস্তময় জীৱনত পাৰিবানে আছুতীয়াকৈ ৰাখিবলৈ মোৰ বাবে অকণমান সময়? তোমাৰ পবিত্ৰ আলয়ত বিকশিত জীৱনৰ চঞ্চল ধ্বনি প্ৰতিধ্বনিত হ'ব মোৰ আলসুৱা কলিজাৰ কোহে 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 কোহে। ফেচবুকৰ মজিয়াতে চিনাকি তোমাৰ লগত। ছেপ্টেম্বৰৰ কোনোবা এটা আবেলিতে প্ৰথমতে সাংকেতিক বাৰ্তাতে বিনিময় হৃদয়ৰ অনুভৱে ৰূপান্তৰৰ জখলা বগালে। তোমাৰ লগত কথা পতাৰ অনুমতি মাগিলে। এনেকৈয়ে এদিন দুদিনতে অনুমতিয়ে সঁহাৰি পালে। কথা পতাৰ ইচ্ছাই পূৰ্ণতা পালে। জীৱন দুদিনীয়া, কথাই বঢ়াই আন্তৰিকতা। কথা পাতি ভাল পাওঁ তোমাৰ লগত। সুখৰ দুখৰ বিৰহ বেদনাৰ প্ৰেম ভাল পোৱাৰ জীৱন গঢ়াৰ যৌৱনৰ অলিখিত কাহিনী সম্ভাৰ। কেতিয়াবা কেতিয়াবা তুমি মোৰ কবিতাৰ নায়িকা হোৱা। কথা পাতিব পৰাটো এটা কলা, ৬৪ কলাৰ ভিতৰতে পৰে। কেতিয়াবা কাৰোবাৰ কথাই বিৰক্তি দিয়া, আকৌ তোমাৰ লগত কথা নাপাতি থাকিব নোৱাৰা। আৰু ইয়াতেইতো লুকাই থাকে কলাত্মক মহিমা। কথাতেই সৃষ্টি হয় যৌৱনৰ ধুমুহা। এষাৰ কথাই বোৱাব পাৰে ধ্বংসৰ নিজৰা। সম্পৰ্কত আতি আতি বান্ধিব পাৰিবা যদিহে কথা পতাৰ কৌশল আয়ত্ত কৰিছা। কথা পাতিম কথা পাতিম কথা পাতিম কথা পাতিম আজি তোমাৰ লগত। হৃদয় উজাৰি হৃদয়ৰ কথা, য'ত নাথাকিব শোষণৰ যান্ত্ৰিকতা। পৃথিৱীৰ ষড়যন্ত্ৰক চিনাক্ত কৰা, বোৱাই দিম আমি সম্পৰ্কৰ সৰলতা। এনেকৈয়ে প্ৰতিটো আবেলিয়ে কথা পাতিম তোমাৰ লগত। সেউজীয়া হৈ ৰ'ব আমাৰ জীৱন। আজি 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 কথা পাতিম তোমাৰ লগত। কথা পাতিম তোমাৰ লগত।